Hi friends, Assam MD YouTube channel lo swagatam janaisu. Aji moi bostu eta anilu Boat company eta headphone. Aji apunalokok dekhuam unboxing kori. Just etia lo anisu Flipkart or order kora asile. Flipkart or box khulilu kintu etia ase unboxing kori bole apunak unboxing kori. Eya hoise Boat company headphone apunak ase ase. Unboxing kore noy jan eya bluetooth headphone Boat company logo dia ase ear janam kundi headphone or ketaman logo dia ase mali khongor heya ha main bostu to bluetooth headphone Boat company eya off on button ar volume ar receive koribo paribo ya এখন ইয়াৰ পেকেজ বস্তু এখন কাৰ্ড এখন ইয়াৰ আছে Boat কোম্পানীৰ কাৰ্ড আৰু এখন ইয়াৰ আছে মেনুৱেল ইয়াৰ বিষয়ে Boat কোম্পানীৰ বিষয়ে মেনুৱেল দিয়া আছে আৰু লগত আছে আপোনালোকক দেখাম মেনুৱেল চাইলা এখন আছে লগত এইবিলাক ওলাই যে নহ'লে চলো লাগি ধৰিছে আরে আর পাতি থাকিলে এখন না পাতিলে এখন হৈছে এডভাৰ্টাইজার আছিল আপোনালোক দেখুৱাই আছে এখন এডভাৰ্টাইজ কি Boat কোম্পানীৰ পোৱা যাব তাৰ বিষয়ে আছে হেডফোনৰ পৰা ধৰি চাৰ্জাৰ আৰু আছে ইয়াত মই দেখুৱাইছো এডভাৰ্টাইজ আছে ইয়াতে সোলা পেনের পর ধরে Boat কোম্পানির আছে আর এখন ব্লুটুথ এখন ব্লুটুথ হেডফোন আছে ওয়াশ গড়িও আছে আর বক্স আছে এডভার্টাইজ দিয়ে আছে ইয়াত আছে আপনার দেখাইছো কি আছে এইখন হৈছে চার্জার হেডফোন হেডফোনটো চার্জ কৰিবৰ কাৰণে চাৰ্জাৰ হয় এখন আজিকালি নিউ মডেলৰ চাৰ্জাৰ আৰু ইয়াত আছে লবৰ হেডফোনৰ যিহেতু লবৰটো এইখন এইখন লবৰ কিন্তু চাইডাকে দিয়া আছে মানে দুযোৰ দিয়া আছে এক্সট্ৰা এনেকুৱা পিন্ধি লৈ ইয়াৰ দামটো কৰিছোঁ 1500 টকা লয় মাত্ৰ টকাত আপোনালোকে কিনিব পাৰিব এখন Boat কোম্পানীৰ ইয়াৰ দামটো 1500 টকা হয় কিন্তু মই বাজাজ কোম্পানীৰ যিহেতু ইঞ্চুৰেঞ্চ লগাই দিলোঁ 186 মই 1500 টকা লয় আৰু এইখন Boat কোম্পানীৰ হেডফোন সকলোৱে গম পায় এখন এতিয়া পৰ্যন্ত ধুনীয়া হৈ আছে Boat company and let go and learn. Gan Honey Barrow. Bye bye.